নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল বাবুছ ক্লিকছ। অষ্টম শ্ৰেণী ছাত্ৰ ছাত্ৰীসকল, অনলাইনী এঘাৰৰ বিল সেইদিনা তোমালোকক পাছলৈকে দিছিলোঁ গণিত, চাৰিলৈকে দিছিলোঁ গণিত। তো পাছৰ পৰা আজি কিছু গণিত তোমালোকক দিবলৈ ওলাইছোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ আৰু মনোযোগেৰে চাবা, আৰু যদি কোনোবাই ইয়াৰ আগৰ যিটো পাৰ্ট ওৱানৰ ভিডিঅ' আছিলে চাৰিলৈকে দিয়া, তো সেইটো যদি কোনোবাই চোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত তাৰ লিংকটো দিয়া থাকিব, তো তাত গৈ তোমালোকে চাব পাৰিবা। তো আহা, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰশ্ন নম্বৰটো দিয়া আছে কি যে এটা আয়তীয় ঘনকৰ দিক প্ৰস্থ আৰু উচ্চতাৰ অনুপাত 4:3:2। যদি আয়তীয় ঘনকটোৰ মুঠ পৃষ্ঠকালি 1300 মিটাৰ স্কুৱেৰ, তেন্তে ঘনকটোৰ পাৰ্শ্ব পৃষ্ঠকালি নিৰ্ণয় কৰা। তো আমাক ইয়াত কি পাৰ্শ্ব পৃষ্ঠকালি হৈ ল'ব পাৰিছে আৰু দিক প্ৰস্থ আৰু উচ্চতাৰ অনুপাত আমাক দিয়া আছে, লগতে কি দিয়া আছে পৃষ্ঠকালিটো আমাক দিয়া আছে। তো আমি কেনেদৰে উলিয়াম? এতিয়া আমি যদি পৃষ্ঠকালি উলিয়াব লগা হয় তেতিয়াহ'লে আমাক দিক প্ৰস্থ আৰু উচ্চতাটো লাগিব। ইয়াততো আমাক দিক প্ৰস্থ আৰু উচ্চতা বুলি জানে, কি দিছে দিক প্ৰস্থ আৰু উচ্চতাৰ অনুপাত এটা দিছে। গতিকে আমি প্ৰথমতে দিক প্ৰস্থ আৰু উচ্চতাটো আমি বাহিৰ কৰি ল'ব লাগিব, তাৰপিছতে আমি পৃষ্ঠকালিটো নিৰ্ণয় কৰিব পাৰিম। তো সেইকাৰণে মই কি কৰিছোঁ, ইয়াত ধৰা হ'ল আয়তীয় ঘনকটোৰ দিক প্ৰস্থ আৰু উচ্চতা ক্ৰমে 4x, 3x আৰু 2x বুলি ধৰি লৈছোঁ। এতিয়া কি লিখিম আমি? আমি যিটো সূত্ৰ আছে সূত্ৰটো লিখিম। ইয়াত কি আছিলে যে আয়তীয় ঘনৰ মুঠ পৃষ্ঠকালি, হয়নে? আয়তীয় ঘনকৰ মুঠ পৃষ্ঠকালি কিমান আছিল? আয়তীয় ঘনকৰ মুঠ পৃষ্ঠকালি আছিল, পৃষ্ঠকালি সমান কি আছিল সূত্ৰটো? 2 পূৰণ কি আছিল? দিক পূৰণ প্ৰস্থ, হয়নে? আমিতো দিক মানে কি এল আছিল, এল এল আৰু কি হয় এল বি প্লাছ তাৰমানে দিক পূৰণ প্ৰস্থ যোগ প্ৰস্থ পূৰণ উচ্চতা, উচ্চতাক আমাৰ কি বুলি ধৰা আছিল এইচ এ ডি, যোগ কি আছিলে দিক পূৰণ উচ্চতা, দিক পূৰণ প্ৰস্থ যোগ প্ৰস্থ পূৰণ উচ্চতা যোগ দিক পূৰণ উচ্চতা, এইটো আছিল আমাৰ কি আয়তীয় ঘনকৰ পৃষ্ঠকালি ৰোৱা সূত্ৰ। তো ইয়াত এতিয়া কি কৰিম আমি, তাৰ আগতে এটা কাম কৰি লওঁ, এই বস্তুখিনি আমি ছেপাৰেট কৰি লওঁ, এই বস্তুখিনি আমি বাওঁফালে আনো আৰু এইখিনি আমি সোঁফালে লৈ যাওঁ, বস্তুখিনি একেই হ'ব। তাৰমানে আমাৰ মানটো যিহেতু ইফালে উলিয়াব লাগে, এই বস্তুখিনিৰ মানটো আমাৰ উলিয়াব লাগে, গতিকে আমি এই বস্তুটো সোঁফালে লৈ যাম। চাবা, তো ইফালে আনিলে কি হ'ব, 2 এল বি প্লাছ বি এইচ প্লাছ এল এইচ সমান কি হ'ব ইয়াত আয়তীয় ঘনকৰ মুঠ পৃষ্ঠকালি। এই বস্তুখিনিয়ে কি কৰিছোঁ সোঁফালে নিছোঁ আৰু এইটো বাওঁফালে নিছোঁ, একে কথা। বা এতিয়া মানবিলাক বহাই দিয়া, 2 এল মানে হ'ল আমাৰ কি দিক, দিক কিমান আছে 4x, তো 4x এইটো পূৰণ হৈ আছে বিটো, গতিকে বি মানে হ'ল 3x প্ৰস্থ, আৰু এইটো বি মানে হ'ল 3x পূৰণ, এইচ মানে হ'ল তোমাৰ 2x প্লাছ এল মানে হ'ল কি 4x দিক পূৰণ, এইচ মানে হ'ল 2x উচ্চতা, তাৰমানে এইটো সমান কিমান দিয়া আছে আমাৰ কালি পৃষ্ঠকালি কিমান দিয়া আছিলে 1300, তো ইয়াত 1300টো আমি দি দিলোঁ। এতিয়া কি হ'ব চোৱা, 2 এইকেইটা পূৰণ কৰি দিয়া, 7 × 3 = 12 আৰু x দুটা পূৰণ কৰিলে কি হ'ব স্কুৱেৰ, 3 × 6 স্কুৱেৰ প্লাছ 7 × 8 x পূৰণ কৰিলে কি হ'ব স্কুৱেৰ সমান কিমান আছে ইফালে 1300। 2টো সোঁফালে লৈ যোৱা, এইটো বাওঁফালে দেখা 12x² প্লাছ 6x² প্লাছ 8x² সমান কি হ'ব, 2টো সোঁফালে নিলে হৰণ হ'ব ইয়াৰ লগত 1300ৰ লগত, হৰণ কৰিলে কি পাবা 650 পাবা। এতিয়া 12, 6 আৰু 8 যোগ কৰিলে কিমান পাবা, 12, 6, 18, 18
8 কিমান হ'ব 26 হেনে তো আমি যোগ কৰিলো তে কি পালো 26 x স্কোয়ার আৰু এফালে কি আছে 650 এটা আমাক x স্কোয়ার এ মান লাগিলে x স্কোয়ারটো আমাৰ বাফালে ৰাখি এটো আমি হফালে পঠাই দিম 650 ৰ লগত এটো 26 টো হৰণ কৰি দিম 26 টো 26 এদি 650 হৰণ কৰিলে কিমান বাবা 25 তো আমি কিমান পালো 26 এদি 650 হৰণ কৰতে 25 পালো তো এতিয়া x স্কোয়ার মান কি হল আমাৰ 25 হয়নে গটিকে x স্কোয়ার মান 5 টো আমি বৰ্গ কৰি দিলে কি হ'ব 5 স্কোয়ার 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 গুছি গল x ৰ মান আমি কি পাম x সমান 5 এতিয়া আমাৰ দিক প্ৰস্থ আৰু উচ্চতা আমি উলিয়াম এতেকে আয়তীয় ঘনকৰ আয়তীয় ঘনকৰ দিক কিমান হল আমাৰ দিক মানে কিমান আছিল আমাৰ 4x গটিকে 4x সমান 4 ইনটু x ৰ জায়গাত আমি 5 টো বহাই দিলো 5 4 গুণ 20 তাৰ মানে দিক 20 20 কি আছিল সেন্টিমিটাৰ আছিল না মিটাৰ 20 মিটাৰ প্ৰস্থ কি আছিল 3x 3 ইনটু 5 সমান কিমান হ'ব 15 মিটাৰ আৰু উচ্চতা কিমান আছিল 2x সমান কি হ'ব 2 ইনটু 5 সমান 10 মিটাৰ তো দিক প্ৰস্থ আৰু উচ্চতা আমি পাই গলো গটিকে পৃষ্ঠ খালি আমাৰ উলিয়াতে সহজ হ'ব এতেকে এতেকে আয়তীয় ঘনত্ব পার্শ্ব পৃষ্ঠ খালি হ'ব কি সূত্রটো আমাৰ কি আছিল 2 পূৰণ দিক যোগ প্ৰস্থ l যোগ b পূৰণ উচ্চতা এটো হৈছে আয়তীয় ঘনকৰ পৃষ্ঠ খালি সূত্র এটো 2 পূৰণ কি হ'ব l মানে আমাৰ কিমান 20 20 যোগ কিমান আছে 15 উচ্চতা কিমান আছে 10 তো 2 পূৰণ কি হ'ব 20 15 35 পূৰণ 10 এতিয়া 35 লৈ 2 পূৰণ কৰিলে 70 হ'ব 35 দুগুণ 70 70 ৰ লগত 10 পূৰণ কৰিলে কিমান হ'ব 60 তো 60 বৰ্গ মিটাৰ কি বৰ্গ মিটাৰ হ'লে তো কালি ইলিছো আমি তো এনেদৰে তোমালোকে উলিয়াব পাৰিবা তো 6 নম্বৰটো দিয়া আছে যে এটা কথালে দিক প্ৰস্থ আৰু উচ্চতা ক্ৰমে 10 মিটাৰ 9 মিটাৰ আৰু 6 মিটাৰ বেৰ চাৰিখন আৰু সিলিংত ৰং লগোৱা খৰচ নিৰ্ণয় কৰা যদি প্ৰতি বৰ্গ মিটাৰ ৰং লগোৱা খৰচ 300 টকা হয় তো আমাক কি কৰিছে দিক প্ৰস্থ আৰু উচ্চতা দিছে আমাক বেৰ চাৰিখন আৰু সিলিংত ৰং মানে লগোৱাতে খৰচ কিমান হ'ব সেইটো উলিয়াব দিছে তো প্ৰথম কথা আমি বেৰ চাৰিখনৰ কালিটো উলিয়াই ল'ব লাগিব আগতে তাৰপিছত সিলিঙৰ কালিটো ল'ব লাগিব এই দুটা বস্তু আমি কালি লোৱাৰ পিছতে আমি ৰং লগোৱা খৰচটো আমি উলিয়াব পাৰিম তো প্ৰথমতে আমি বেৰ চাৰিখনৰ যিটো কালি সেইটো কালি উলিয়াই ল'ম পাৰ্শ্ব কালিটো এতেকে তো কথালে তোৰ বেৰ চাৰিখনৰ পৃষ্ঠকালি কি হ'ব আমাৰ পাৰ্শ্ব পৃষ্ঠকালি অৰ্থাৎ 2 পূৰণ দিক যোগ প্ৰস্থ পূৰণ উচ্চতা গতিকে 2 এটা দিক আমাৰ কিমান আছে 10 10 যোগ প্ৰস্থ আছে 9 পূৰণ উচ্চতা আছে 6 2 পূৰণ 10 এ 9 19 পূৰণ 6 তো এইকেইটা পূৰণ কৰিলে কি পাবা 19 দুগুণ 38 38 লগত 6 পূৰণ কৰিলে কি পাবা 228 বৰ্গ মিটাৰ 228 বৰ্গ মিটাৰ আমি কি পালো বেৰ চাৰিখনৰ কালিটো হৈছে 228 বৰ্গ মিটাৰ এতিয়া চিলিঙৰ কালি কিম চিলিঙৰ কালিটো আমি উলিয়াই ল'ব লাগে এতেকে কঠালিটোৰ চিলিঙতো ৰং দিব গতিকে চিলিঙৰ কালিটো আমি ল'ব লাগিব চিলিঙৰ কালি কি হ'ব এল পূৰণ এইচ এল পূৰণ বি দিক পূৰণ প্ৰস্থ আয়তৰ মানে আয়তৰ কালি ল'ব লাগিলে আমি কি কৰোঁ দিক পূৰণ প্ৰস্থ কৰোঁ গতিকে চিলিঙৰ কালিটো আমাৰ দিক পূৰণ প্ৰস্থই হ'ব চিলিঙৰ কালিখন কালিটো ল'ব লাগিলে তো এল মানে আমাৰ কিমান আছে 10 আছে বি মানে কিমান আছে 9 আছে তো এইটো কিমান হ'ল 90 বৰ্গ মিটাৰ হৈছে চিলিঙৰ কালি এতিয়া প্ৰথমতে এইটোৰ পৰা আমি বেৰকেইখনত ৰং দিওঁতে কিমান টকা খৰচ হ'ব সেইটো উলিয়াই ল'ম যিহেতু এক বৰ্গ মিটাৰত মানে খৰচ কিমান দিছে 300 টকা বুলি দিছে বেৰকেইখনত ৰং দিওঁতে খৰচ বেৰকেইখনত ৰং দিয়া খৰচ
কি হব এক বর্গমিটারত খরচ হয় কিমান, খরচ হয় কিমান বলে দিছে আমাক 300 টকা। এতেকে বেলকেইখনৰ কালি কিমান আছিলে 228 বর্গ মিটাৰ, গোটেই 228 বর্গ মিটাৰত খৰচ কিমান হ'ব 300 পূৰণ 228। পূৰণ কৰিলে কিমান পাম আমি, 8 × 3 = 24, 4 হাতে গেল 2, 3 × 6 6 × 2 = 8, 3 × 6 আৰু 2টা শূন্য কিমান হ'ল 68,400 টকা হৈছে বেলকেইখনত ৰং দিওঁতে খৰচ। আকৌ চিলিঙত ৰং দিয়া খৰচ কিমান হ'ব, চিলিঙত, চিলিঙত ৰং দিয়া খৰচ 300 পূৰণ কিমান আছিল কালি 90, 300 পূৰণ 90 সমান কিমান হ'ব 9×3 = 27, 27,000 টকা পৰিব চিলিঙত ৰং দিয়া খৰচ। এতেকে মুঠ খৰচ কিমান হ'ব, মুঠ খৰচ হ'ব 68,400 + 27,000, তো যোগ করলে কিমান পাবা 95,400 টকা, 95,400 টকা। এই 400 8×8 = 15, 5×7 = 6×8 = 9, 95,400 টকা খরচ হব মুঠ, বুঝি পাইছানে? 7 নম্বৰটো দিয়া আছে যে এটা কোঠালীৰ মজিয়াৰ পৰিসীমা দিয়া আছে 50 মিটাৰ, কোঠালীটোৰ উচ্চতা দিয়া আছে 4.5 মিটাৰ, কোঠালীটো বেৰ 4খনৰ কালি নিৰ্ণয় কৰিব দিছে আমাক, অৰ্থাৎ কি দিছে পাৰ্শ্ব যিটো কালি আছে আমাৰ সেই পাৰ্শ্ব কালিটো আমাৰ উলিয়াব দিছে। তো এতিয়া আমি কি কৰিছোঁ, ইয়াত কোঠালীটোৰ পৰিসীমা আমাক দিয়া আছিলে কিমান 50 মিটাৰ, উচ্চতা দিয়া আছে 4.5 মিটাৰ, তো আমাৰ কি উলিয়াব দিছে যে কোঠালীটোৰ বেৰ 4খনৰ কালি নিৰ্ণয়, অৰ্থাৎ পাৰ্শ্ববিস্তৰ কালিটো, বেৰ 4খনৰ কালি মানে কি পাৰ্শ্ববিস্তৰ কালিটো আমি উলিয়াব লাগে। তো পাৰ্শ্ববিস্তৰ কালি আমাৰ কিমান আছিলে সূত্ৰটো, এতেকে বেৰ 4খনৰ কালি, কোঠালীটোৰ বেৰ 4খনৰ কোঠালীটো মই লিখা নাই, বেৰ 4খনৰ কালি কি হ'ব 2 পূৰণ, যিটো পাৰ্শ্ববিস্তৰ উলিয়াৰ আমাৰ যিটো সূত্ৰ আছে সেইটো সূত্ৰ আমি ব্যৱহাৰ কৰিম, 2 পূৰণ এল যোগ বি, তাৰমানে 2 পূৰণ দিক যোগ প্ৰস্থ পূৰণ উচ্চতা, হয়নে? তো 2 পূৰণ দিক যোগ প্ৰস্থ মানে কি, এইখিনি মানে আমাৰ এই বস্তুখিনি মানে আমাৰ কি কোৱাচোন, এইটো আয়তৰ পৰিসীমা উলিওৱা সূত্ৰ হয়নে নহয়, গতিকে এইটো আমি এইটো জেগাত আমি কি বুলি লিখিব পাৰোঁ, পৰিসীমা বুলি লিখিব পাৰোঁ, হয়নে? এইখিনি মানে আমাৰ কি পৰিসীমা, পূৰণ এইচ মানেতো উচ্চতা বুলি কৈছোঁ। তো ইয়াত আমাৰ পৰিসীমা দিয়া আছে, আছেনে নাই, পৰিসীমা মানে 50 মিটাৰ, গতিকে আমি পৰিসীমাৰ জেগাত কি লিখি দিলোঁ 50, হয়নে? দিয়া আছে কাৰণে আমি পৰিসীমাৰ জেগাত আমি 50টো লিখি দিলোঁ। পূৰণ উচ্চতা আমাৰ কিমান আছে 4.5, আছেনে উচ্চতা এইটো 4.5, তো এই দুটা পূৰণ পূৰণ হৈ আছিলে, গতিকে এতিয়া পূৰণ কৰি দিয়া, এতিয়া পূৰণ কৰিলে আমি কি পাম 50 দি এইটোক আমি পূৰণ কৰিব লাগে, এতিয়া 5 দি কৰি দিয়া পূৰণ, 5×5 = 25, হয়নে? হাতে কি গ'ল 2 গ'ল, 5×4 = 20, হাতৰ 2টো কিমান হয় 22 হয়। এই যে শূন্যটো ইয়াত আছিলে শূন্যটো আমি পূৰণ কৰি কৰি শূন্যটো ইয়াত বহাই দিয়া, তো এতিয়া কি হ'ল 2250 হ'ল, কিন্তু দশমিক ক'ত আছে 11 আছে, গতিকে ইয়াত আমি দশমিকটো বহাই দিলোঁ, হয়নে? দশমিকটো বহাই দিয়াৰ পিছত শূন্যটো দশমিকৰ সোঁফালে থাকিলে শূন্যটো ভেলুলেছ হৈ যায়, গতিকে শূন্যটো আমি কাটি দিব পাৰোঁ, তো কাটি দিলে আমাৰ কি হ'ব 225, ইয়াত কি আছিলে মিটাৰ আছিলে, গতিকে কালি যিহেতু কালিৰ আকৌ বৰ্গ হয়, গতিকে বৰ্গ মিটাৰ, হয়নে? তো এনেদৰে আমি বেৰ 4খনৰ পাৰ্শ্ব কালিটো যিটো আমি উলিয়াব পাৰোঁ, হয়নে? বুজি পাইছানে কেনেকৈ কৰিলোঁ মই পৰিসীমা, এইখিনি মানেতো পৰিসীমা, এইটো 2×দিক যোগ প্ৰস্থ, এইটো পৰিসীমা উলিওৱা সূত্ৰ হয়নে নহয়, আৰু এইচ মানেতো উচ্চতা বুলি আমি ধৰি লৈছোঁ, জানোৱেই আমি এইচ মানে উচ্চতা, গতিকে কি হ'ল পৰিসীমাৰ জেগাত আমি
50 টো বহাই দিছো আর উচ্চতা বুলি আমাৰ যেটো দিয়া আছিল উচ্চতা জাগাত আমি উচ্চতাৰ যেটো মান দিয়া আছে সেইটো বহাইছো এৰি তার পূৰণ ফলটো হৈছে কি ইয়াৰ খালি তো এনেদৰে তোমালোকে খালিটো উলিয়াব পাৰিবা তো ভিডিও বিলাক দিঘলিয়া হৈ যায় আছে গতিকে বেছি দিঘলা নকৰো নেক্সট পাৰ্টত মই বাকি যিখিনি ইয়াত গণিত ৰৈ গৈছে সেইখিনি দিয়াৰ ব্যৱস্থা কৰিম তো আজিলো আহিলো বাই বাই তোমালোকে ভিডিও বিলাক কি কৰিবা শেয়াৰ কৰি দিবা তেতিয়াহে তোমালোকৰ নিচিনা আৰু বহুতে এই ভিডিও বিলাকৰ সুবিধা লাভ কৰিব পাৰিব তো থ্যাংক ইউ